Hey, hi, hello, welcome back to my YouTube channel RNS Blog. So friend, এটা আমাৰ নতুন ভিডিঅ' হয় ফাৰ্ষ্ট গণেশ ঘাটৰ মাজতে ৰিসেন্টলি যোনটো ভিউ আহিছিলে তো ভিউটো আমি কেপচাৰ কৰি কিনে এইটো ভিডিঅ' দিছোঁ আৰু আমি আমাৰ বৰ্তমানলৈ মানে ফেচটো ৰিভিল নকৰোঁ বুলি ভাবিছোঁ বিকজ অফ সাম আমাৰ পাৰ্চনেল প্ৰব্লেম আছে তো আমি 10K বা মিনিমাম আমি কেতিয়া আমি ৰিভিল কৰিম সেইটো জনাম আমি তো আমি এনেকেই দিম ভিডিঅ' কেইটা আপোনালোকে চাব আপোনালোকে সাপোৰ্ট কৰিব আপোনালোকে সাপোৰ্ট কৰিলে আমাৰ মনটো ভাল লাগিব তো আহক আমি আমাৰ ভিডিঅ'টো আমাৰ ইন্ট্ৰৰ সৈতে আৰম্ভ কৰোঁ আৰু ভিডিঅ'টো যদি চাই ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট আৰু সাবস্ক্ৰাইব কৰি দিব सुतिया बातेरे खुकुलाए जाकदार नामे मोय सोमुको कपाही सादर और खेमका आसल खने मते आउ खित जुना कोके मोय सोमुको